খাবতো পৰা নাই গৰমত, লগতে আৰু যিবিলাক আমাৰ গুৱাহাটীৰ মানুহখিনি কেনেকুৱাকৈ আছে, দোকানী হওক বা কাম কৰ্মেল মানুহখিনিয়ে হওক, আমিতো কৰ্মচাৰী মানুহ, গতিকে আমি আজি কৰ্ম কৰিব বন্ধ কৰিব লগা হৈছে। সেই গতিকে আজি আমি আৰু অলপমান আহিলোঁ বজাৰ কৰিব, গৰমত দেখোন থাকিবই নোৱাৰি, তে হ'ব দিয়ক আৰু এইখিনিয়ে ক'লোঁ আৰু। আৰু গৰমৰ কাৰণে মানুহসকলৰ ওলাই নিজৰ কামক কামৰ কাৰণে ওলাই আহিবলৈও বহুত অসুবিধাৰ সৃষ্টি হোৱা দেখা যায়। অসুবিধা হয়, অসুবিধাটো হৈছে। গৰমে দহিছে সমগ্ৰ ৰাজ্যবাসীক, গোলকীয় উষ্ণতা বৃদ্ধি পোৱাৰ ফলত বৰ্তমান উৎকট গৰমৰ পৰিৱেশ দেখা গৈছে গুৱাহাটী মহানগৰীত। যিহেতু বৰ্তমান গৰম 36 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পাইছে, গতিকে গুৱাহাটীৰ প্ৰতিটো কোণত দেখা পোৱা গৈছে মানুহৰ শীতল পানীৰ ওচৰত মানুহৰ ভিৰ। গতিকে মই শীতল পানী ব্যৱসায়ীৰ ওচৰৰ পৰা জানিব বিচাৰিম তেখেতসকলৰ বিক্ৰী কেনেধৰণৰ হৈছে আৰু মানুহৰ কিমান ভিৰ হৈছে। আহকচোন আমি তেওঁলোকৰ ওচৰলৈ যাওঁ। হয় দাদা, যিহেতু এইকেইদিন গুৱাহাটী মহানগৰীত বহুত গৰম পৰা দেখা যায়, আপোনালোকৰ বিক্ৰী কেনেকুৱা? ভালেই, বহুত ভাল। ৰাতিপুৱা খোলাৰ পৰা 9টা 10টালৈ থাকোঁ মই। মানে এইবাৰ গুৱাহাটীত বহুত বিক্ৰী ভাল বুলি আপুনি ক'ব? বহুত ভালেই আৰু, মোৰ যাবাৰো ভাল আছিলে। থেকেৰা, বগৰী, পদিনা, নেমু চৰ্দিং, এইবাৰতো যাবাৰতকৈ ভাল হৈছে। আপুনি কিমান সময়ৰ পৰা কিমান সময়লৈ থাকে? তাৰ পৰা যদি বতৰ ভাল হয় 9:30-10টালৈকে থাকোঁ কেতিয়াবা। বৰ্তমান গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে আৰু আপোনালোকৰ চাহিদাও বৃদ্ধি পাইছে নেকি বিক্ৰীসমূহক লৈ পেলাই? কুঁহিয়াৰসেই হওক, আনাৰসেই হওক, এইসমূহ বস্তুক লৈ চাহিদা বৃদ্ধি পাইছে আমাৰ। মানে গৰমৰ কাৰণে এইটো আগতকৈ এতিয়া মানে বহুত বৃদ্ধি, মানে এইটো নেমু চৰবতটো খোৱা মানুহ বহুত হৈছে। এইটো আগতে ইমান কাষ্টমাৰ নহয়, এতিয়া আজি ধৰক 10 দিনমানৰ পৰা ইমান কাষ্টমাৰ মানে নিজে দিব নোৱাৰোঁ, কাষ্টমাৰ নিজে গুচিয়ে যায় ইমান কাষ্টমাৰ মানে, আৰু গৰমটো ইমানেই দিছে নিজেও থাকিব নোৱাৰোঁ মানে এনেকুৱা। আপোনালোকৰ বিক্ৰীৰ ক্ষেত্ৰতো বহুত লাভ হৈছে এইবাৰ? মানে লাভ হৈছে, এই 10-15 দিনত বহুত ইনকাম বুলি ক'লেতো ইনকামটো হৈছে, বহুত ইনকাম হৈছে। হয়, বিক্ৰেতাসকলৰ লগত কথা পাতি আমি জানিব পাৰিলোঁ যে যিমানেই গুৱাহাটীত উত্তাপৰ প্ৰকোপ বাঢ়িছে সিমানেই তেওঁলোকৰ লাভো হৈছে। শীতল পানীৰ বিক্ৰেতা হওক, কুঁহিয়াৰসৰ বিক্ৰেতা হওক, আনাৰসৰ বিক্ৰেতা হওক, সকলোৰে মুখত এটাই কথা যে তেওঁলোকৰ এবাৰ লাভ খুব ভাল। ক'ব বিচাৰিম যে উত্তাপৰ পৰা যদি আমি হাত সাৰিব হয় তেতিয়াহ'লে সকলো মানুহে গছ গছনিৰ কাটি ধ্বংস নকৰাতকৈ গছ গছনি ৰুই পেলাই ৰোধ কৰাটো বেছি প্ৰয়োজনীয় হৈ পৰিছে। কেমেৰা পাৰ্চন সঞ্জীৱৰ সৈতে গণেশগুৰিৰ পৰা মই বাৰ্বী শইকীয়া, ৰিপৰ্ট PI News।